দন্ত্য স যোগ ৱাব, দন্ত্য স এ ৱাবয় স্ব। স্বাস্থ্য বৰ্গীয় জ যোগ ৱাব, বৰ্গীয় জয়ে ৱাবয় জ। জ্বৰ জ্বলন্ত দন্ত্য দ যোগ ৱাব, দয়ে ৱাবয় দ। দ্বিতীয় দ্বাদশ দন্ত্য ত যোগ ৱাব, দন্ত্য তয়ে ৱাবয় ত্ব। তত্ত্ব দন্ত্য ধ যোগ ৱাব, দন্ত্য ধয়ে ৱাবয় ধ। ধ্বনি প্ৰতিধ্বনি তালব্যাস যোগ ৱাব, তালব্যাসয়ে ৱাবয় স্ব। বিশ্ব ভোগেশ্বৰী। চেনেলটো ছাবস্ক্রাইব কৰিব আৰু ভাল লাগিলে লাইক কৰি দিব। ধন্যবাদ।